কলা মানুহ কলা মানুহ কলা মানুহ পুৰা একদম ভাইৰেল হৈ গৈছে কলা মানুহ। মই ভাবিছিলোঁ প্ৰথমতে মোৰ ঘৰৰ আশে পাশে চাগে মানে কলা মানুহ মানে বেছি পপুলাৰ হৈ গৈছে, মানে ভাইৰেল হৈ গৈছে কলা মানুহ, আতংক মানে বিয়পি পৰিছে। পিছত দেখা পাওঁ মানে বহুত জেগাত হৈছে, অসমৰ বহু ঠাইত বহু জিলাত, গোটেই অসমতে হৈছে নেকি এই কলা মানুহৰ যিটো আতংক বিয়পি পৰিছে। বাৰু আচলতে কলা মানুহ কি, আপোনালোকে চাগে কলা মানুহ মানে শুনিছে চাগে, বা কলা মানুহৰ আতংকত বহুতে ভুগিছে চাগে। কিছুমানে আকৌ কলা মানুহ পুৰা বঢ়িয়া এটা নামো দিছে, ইংলিছ নাম দিছে, মানে ব্লেকমেন। চাওক আচলতে ব্লেকমেন কি, কলা মানুহ কি, কলা মানুহ আছে জানো কিবা, মানে একো নহয় এইবোৰ। কলা মানুহ মানে এটা আতংকৰ নাম হৈ পৰিছে। কলা মানুহ আচলতে বেলেগ একো নহয়, চোৰ ডকাইত হয় বা অসামাজিক কাম কাজ কৰি ফুৰা মানুহ হয় আচলতে। তাৰমানে চাওক লকডাউনৰ ফলত, দীঘলীয়া লকডাউন, মানে যোৱা বছৰৰ পৰা লকডাউন চলি আছে, দুবছৰ হ'ল, মানুহ বহুত মানুহ মানে কাম কাজ হেৰুৱাইছে, কৰ্মসংস্থাপন নাই, বহুত মানুহ বাহিৰত থাকে, বেংগালোৰ চেন্নাই এনেকুৱা জেগাত অসমৰ বাহিৰত কাম কৰে, সেই মানুহবোৰো ঘূৰি আহিছে, বহুত মানুহ কাম বন নাই। চোৰ ডকাইতটো চব জেগাত থাকেই কম বেছি পৰিমাণে, তাতে মানুহৰ যেতিয়া কাম বন নাই, মানুহৰ যথেষ্ট অভাৱ হৈ পৰিছে, আৰু মানুহৰ অভাৱ হ'লে যি টি কৰিব পাৰে, চ' ফলত চোৰৰ উৎপাত বৃদ্ধি পাইছে। তো হয়তো কোনোবা জেগাত প্ৰথমতে মানে চোৰেতো আৰু চোৰ কৰিলে জানেই, মুখত মানে কলা ৰং চং হানি মানে মুখ চুক মানে আৱৰি মানে চোৰ কৰিব যায় বা ডকাইতি কৰিব যায়। তো তেনেকৈ নামটো হয়তো চাগে ভাইৰেল হৈ পৰিল যে কলা মানুহ। আচলতে চোৰটো চোৰ কৰিব গ'লে মুখখন ৰং হানিয়ে যায় যাতে কোনোবাই চিনি নাপায়। তো সেনেকৈ এটা মানে আতংক এটা বিয়পি পৰিল যে কলা মানুহ, আৰু চোৰে সেই সুযোগটোৱে গ্ৰহণ কৰিলে যে কলা মানুহৰ নাম শুনিতো মানুহ মানে ভয় খায়, ঘৰত সোমাই যায় সন্ধিয়া হ'লে, আৰু মানে তেতিয়া চোৰে ভালকৈ চোৰ কৰিব পৰা হ'ল, ডকাইতি কৰিব পৰা হ'ল, লুটপাত কৰিব পৰা হ'ল, বা যিসকল লোক অসামাজিক কাম কাজত জড়িত তেওঁলোক ভালকৈ মানে অসামাজিক কাম কাজত লিপ্ত হ'ব পৰা হ'ল। তো এই যে যিটো আতংক, কলা মানুহৰ আতংক, আচলতে কলা মানুহ একো নহয়, চোৰ বা ডকাইত হয়, লুটপাত কৰা মানুহ হয়, বা অসামাজিক কাম কাজ কৰা মানুহ হয়, যাৰ সুযোগ মানে তেওঁলোকে গ্ৰহণ কৰিছে, মানুহ আতংকিত হোৱাৰ বাবে গ্ৰহণ কৰিছে। তেতিয়াহ'লে কি, চাওক কলা মানুহ কি ভয় খাব নালাগে, কলা মানুহ মানে মই কি ক'লোঁ, কচুৰ হয়, তাৰমানে এতিয়া চাওক সেনেকুৱা নহয় যে আপুনি মানে একো মানে সজাগ হ'ব নালাগে, সাৱধান হ'ব নালাগে, আপুনি সাৱধান হোৱাৰ প্ৰয়োজন আছে। মানুহৰ অভাৱ হৈছে যথেষ্ট, মানুহৰ কাম কাজ নাই, যি টি কৰিব পাৰে মানুহ অভাৱ হ'লে, মানুহ হত্যা কৰিব পাৰে, শুনিছোঁ মানে ডিঙি ৰেপিড হৈ যায়, একদম কাটি থৈ যায়। ই চাওক চোৰ ধৰা পৰাৰ হয়তো চোৰ যদি চিনাকি হয়, মানে আশে পাশে মানে ওচৰে পাঁজৰে যদি মানে ওচৰৰ যদি চোৰ হয়, তেতিয়াহ'লে এই ধৰা পৰাৰ আশংকাত চাপ'জ আপুনি চাই পেলালে যে উমুকে মোৰ ঘৰত চোৰ কৰিব আহিছে, তেতিয়াহ'লে কি কৰিব, এই তেতিয়া কাটি থৈ যায়, মানে হত্যা কৰি থৈ যায়, যাতে ইয়াৰ কোনো প্ৰুফ নাথাকে, এভিডেন্স মানে নষ্ট কৰাৰ কাৰণে হত্যা কৰি থৈ যায়, তেনেকুৱা ক্ষেত্ৰত মানে চিটুৱেশ্যনত হত্যাও কৰিব পাৰে। তো আপুনি কি কৰিব পৰা হ'ল, লগা হ'ল, এতিয়া আপুনি যদি কাম নাথাকে সন্ধিয়াৰ পিছত অদৰকাৰী বাহিৰত ওলাই নাযাব, কাৰণ এতিয়া দিন ভাল নহয়, আগৰ নিচিনা সেই তেনেকুৱা দিনকাল নাই, বেয়া হৈ গ'ল, এনেও কাৰ্ফিউ চলি আছে, গতিকে যদি কোনো কাম বন নাই সন্ধিয়াৰ পিছত ঘৰত ওলাব, গেটখন লগাই দিয়ক, আৰু সৰু সৰু ল'ৰা ছোৱালী ঘৰৰ বাচ্চাবোৰ বাহিৰত যদি খেলি থাকে সন্ধিয়া হোৱাৰ লগে লগে ঘূৰাই আনক, বাহিৰত পৰাপক্ষত যাব নিদিব, গেটখন লগাই দিয়ক, আৰু কি কৰিব, ৰাতি নিজৰ ছেফটিৰ কাৰণে লাঠি ৰাখিব লগত, ষ্টিক থৈ দিব, মানে আপোনাৰ বেডৰ আশে পাশে থৈ দিব যাতে প্ৰয়োজনত আঘাত কৰিব পাৰে, ঠিক আছে। তো আপুনি সজাগ খবৰ হ'ল, বেলেগ একো নহয়, চোৰ বা ডকাইত, লুটপাত কৰা মানুহ, অসামাজিক কাম কাজ কৰা মানুহ, যিসকলে মানুহ এই আতংকিত হোৱাৰ সুযোগ গ্ৰহণ কৰিছে, কলা মানুহ, কলা মানুহ শুনিলেই মানুহ ভয় খায়, গতিকে আপুনি অযথা আতংকিত হ'ব নালাগে, কিন্তু আপুনি সাৱধান হ'ব লাগিব, চোৰ বা ডকাইতৰ পৰা ৰক্ষা পাবৰ বাবে মই যিখিনি ক'লোঁ, গেট লগাই দিয়ক, সৰু ল'ৰা ছোৱালীক সন্ধিয়া হোৱাৰ লগে লগে যদি বাহিৰত থাকে খেলি আছে ভিতৰত লৈ আহক, ৰাতি অলপ সাৱধানে থাকক, ঠিক আছে। তো কলা মানুহ একো নহয়, মই এই ভিডিঅ'টো বনোৱাৰ উদ্দেশ্য এইটোৱে যে বহুত মানুহ আতংকিত হৈ আছে, আতংকিত হোৱাৰ একো নাই, কলা মানুহ মানে এই বৰ্তমান যুগত মানে অন্ধবিশ্বাসৰ যুগ নহয়, বৰ্তমান এইটো 21st century হয়, চ' অন্ধবিশ্বাস কুসংস্কাৰ এইবোৰ আঁতৰাবৰ হ'ল চিম্পলি চোৰ ডকাইত, লুটপাত কৰা মানুহ, অসামাজিক কাম কাজ কৰা মানুহ, গতিকে আমি সাৱধান হৈ থাকিব লাগিব। কিন্তু চ' লগ পাম পৰৱৰ্তী ভিডিঅ'ত, ধন্যবাদ, জয় অসম।